দেখিছো হামাসৰ আক্ৰমণৰ পাছতে যেতিয়া প্ৰতিহত লৈছিল ইজৰাইলে আৰু তাৰ পাছতে এতিয়া কোৱা হৈছে যে ব্লুপ্ৰিন্ট ৰচনা কৰিছে এখনৰ মতে তথ্য আমি লাভ কৰিছো 5000 আক্ৰমণ কৰা হৈছিল 5000 ৰকেটৰ খালি আক্ৰমণ চলিছিল কিন্তু এতিয়া লেবাননৰ হিজবুল্লাহ ভয়ংকৰ ব্লুপ্ৰিন্ট ৰচনা কৰিছে বুলি জানিব পৰা গৈছে হিগ্ৰে 50000ৰ অধিক ৰকেট পেলাব আৰু ইজৰাইলৰ বাবে নিশ্চিতভাৱে এটো এটা যথেষ্ট ভয়ংকৰ খবৰ ইজৰাইল পেলেষ্টাইনৰ মাজৰ এই যুদ্ধখনে ভয়ংকৰ ৰূপ লোৱা দেখিবলৈ পোৱা গৈছে যুদ্ধৰ যিটো দাবানল সেই দাবানলৰ পৰিৱেশ ইতিমধ্যে আমি দেখুৱাই গৈছো এই মুহূৰ্তৰ Big update. Lebanon or Hezbollah, Bhayankar blueprint rochona korise. Aru Surang Swar khutrot prokash paise ei totthyo. Surang Swar khewotiya koi janaise ei kotha rocket akraman koribole khaju hoise. Lebanon or hontrakbadi sangathon Hezbollah. Aru Hezbollah he Bhayankar hotorkobadi dise ei hotorbon Israeler bhumit 50000 adhik rocket pelabo boli koise kali 5000 rocketer akraman korise kintu ebar 50000 rocketer akraman koribole khaju hoise Hezbollah bahini. Hamasor akramanor majote Lebanon or Hezbollah rocket nikhep kora hoisil. Kali he drishyo আমি দেখুৱাইছিলোঁ আৰু ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইউভ গেলেণ্টে ইয়াৰ মাজতে হামাছলৈ দিছে সতৰ্কবাণী গাজা ষ্ট্ৰীপত হামাছ সন্ত্ৰাসবাদীৰ সৈতে যুদ্ধ ইজৰাইলী প্ৰতিৰক্ষা বাহিনীৰ অব্যাহত আছে কালি নিশাৰ ভিজুৱেলো আমি ইতিমধ্যে দেখুৱাইছোঁ আৰু ইয়াৰ মাজতে ইজৰাইলত ৰকেট নিক্ষেপ কৰিছে লেবাননৰ হিজবুল্লাহ গোটে আৰু অতি শীঘ্ৰে 50000 ৰকেটেৰে আক্ৰমণ চলাব বুলি কৈছে প্ৰতিশোধ ল'ব বুলি কৈছে লেবাননৰ পৰা ইজৰাইললৈ হিজবুল্লাহ গুলীচালনাৰ প্ৰতিক্ৰিয়া আৰু প্ৰতিশোধ অব্যাহত থকা দেখিবলৈ পোৱা গৈছে প্ৰতিটো মুহূৰ্তত ভয়ংকৰ ভয়ংকৰ দৃশ্য আহি আছে ইয়াৰ মাজতে হামাছক সতৰ্ক কৰি দিছে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইউভ গেলেণ্টে ৰকেট আক্ৰমণ আৰু স্থল আক্ৰমণৰ ভয়ংকৰ পৰিণতিৰ হুংকাৰ দিছে ইউভ গেলেণ্টে কৈছে আক্ৰমণ যদি কয় কৰে তেনেহলে প্ৰত্যাক্ৰমণ হবই মাউণ্ট ডবৰ এলেকাত হিজবুল্লাহ সন্ত্ৰাসবাদী আন্তঃগাঁথনিত আঘাত কৰিছিল ইজৰাইলে ইয়াৰ পাছতে এতিয়া জাগুৰ খাই উঠিছে ব্লুপ্ৰিণ্ট ৰচনা কৰিছে লেবাননৰ হিজবুল্লাহ ইজৰাইলী নাগৰিকৰ সুৰক্ষা নিশ্চিত কৰাৰ বাবে ইফালে প্ৰতিৰক্ষা বাহিনী বদ্ধপৰিকৰ হৈ আছে ইজৰাইলৰ বায়ুসেনাই অব্যাহত ৰাখিছে গাজাত বিমান আক্ৰমণ আৰু ইয়াৰ মাজতে প্ৰতিশোধ ল'বলৈ এতিয়া ব্লুপ্ৰিণ্ট ৰচনা কৰিছে লেবাননৰ হিজবুল্লাহ ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীৰ মুখপাত্ৰই ইতিমধ্যে এই কথা উল্লেখ কৰিছে গাজাৰ 426টা স্থানক লক্ষ্য কৰি ৰাখিছে প্ৰতিশোধৰ আক্ৰমণ কৰা হৈছে প্ৰতিশোধৰ আক্ৰমণ এতিয়াও চলি আছে হামাছে ব্যৱহাৰ কৰা 10টা টাৱাৰ ধ্বংস কৰিছে ইতিমধ্যে ইজৰাইল বাহিনীয়ে ইয়াৰ পাছতে এতিয়া লেবাননৰ হিজবুল্লাহ কৈছে ইয়াতকৈ অধিক আক্ৰমণ হ'ব ৰাতিটোৰ ভিতৰতে গাজা ষ্ট্ৰীপৰ ওচৰৰ বাসিন্দাক স্থানান্তৰ কৰা হৈছিল ইজৰাইলী সৈন্যই তাত স্থানান্তৰ কৰি তাত বাহৰ পাতিছে গাজাৰ ফিলিস্তিনী চিটমহলত নিহত হৈছিল 232জনকৈ লোক আৰু ইফালে ইজৰাইলত 300ৰো অধিক লোক বৰ্তমানলৈকে নিহত হৈছে আৰু 1500ৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছে শেহতীয়া কিছু দৃশ্যাংশ আহি পৰিছে আমি দৃশ্যাংশবোৰ দেখুৱাব বিচাৰিম ভয়ংকৰ ভয়ংকৰ দৃশ্য যিকোনো মুহূৰ্তত আহি আছে আৰু লেবাননৰ হিজবুল্লাহ এতিয়া ব্লুপ্ৰিণ্ট ৰচনা কৰিছে কৈছে যে কালি 5000 ৰকেটৰ আক্ৰমণ চলিছিল কিন্তু এতিয়া 50000ৰো অধিক ৰকেটেৰে আক্ৰমণ কৰিবলৈ সাজু আছো বুলি উল্লেখ কৰিছে ইফালে ইউভ গেলেণ্টে এই মুহূৰ্তত কৈছে যে যদিহে আক্ৰমণ এইদৰে চলে তেনেহ'লে প্ৰত্যাক্ৰমণো হ'ব গতিকে মুঠৰ ওপৰত দেখিবলৈ পোৱা গৈছে ইজৰাইল আৰু পেলেষ্টাইনৰ মাজৰ যিখন যুদ্ধ সেই যুদ্ধখনে যথেষ্ট ভয়ংকৰ গতি লোৱা দেখিবলৈ পোৱা গৈছে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইউভ গেলেণ্টে সতৰ্কবাণী দিছে হামাছলৈ ভয়ংকৰ দৃশ্যাংশৰ মুহূৰ্তত আমি দেখুৱাব বিচাৰিম ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে লেবাননৰ হিজবুল্লাহৰ ভয়ংকৰ ব্লুপ্ৰিণ্ট ৰচনা কৰিছে আৰু এই মুহূৰ্তত এটা বিগ আপডেট আমি জনাই আছো ইজৰাইল পেলেষ্টাইনৰ মাজৰ এখন যুদ্ধ এতিয়া ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে প্ৰতিটো মুহূৰ্ত বাকী আছে ভয়ংকৰ ভয়ংকৰ দৃশ্য আমি দৃশ্যবোৰ এই মুহূৰ্ত দেখুৱাব বিচাৰিম শেহতীয়া দৃশ্যাংশবোৰ কেনেধৰণে চলিছে আক্ৰমণ আক্ৰমণ প্ৰত্যাক্ৰমণ স্থল পথেৰে আক্ৰমণ চলিছে নৌ আক্ৰমণ চলিছে সমান্তৰালকৈ আকাশ মাৰ্গৰ পৰা আক্ৰমণ চলি আছে এই দৃশ্যাংশবোৰ যদি ভালদৰে চাই তেনেহ'লে ধ্বংসস্তূপত পৰিণত হৈছে সকলোবোৰ চহৰখন এইদৰে ধ্বংস হৈ গৈছে কালি নিশাৰ মাজত যিটো আক্ৰমণ চলিছিল সেই আক্ৰমণৰ পাছত কিন্তু এতিয়া ব্লুপ্ৰিণ্ট ৰচনা কৰিছে হিজবুল্লাহ বাহিনীয়ে হিজবুল্লাহে কৈছে যে এই আক্ৰমণৰ প্ৰতিশোধ লোৱা হ'ব ইফালে গাজা ষ্ট্ৰীপত কালি নিশাৰ পাছত চলা সেই আক্ৰমণৰ পাছত চূড়ান্তৰ টুকুৰে লাভ কৰিছে এই তথ্য তেওঁৰ দৃষ্টাংশসমূহ এই মুহূৰ্তত আমি দেখুৱাইছোঁ হঠাৎ যেতিয়া হামাছে আক্ৰমণ কৰিছিল ইজৰাইলৰ ওপৰত সেই ইজৰাইলৰ ওপৰত আক্ৰমণৰ পাছত ভয়ংকৰ বহুত দৃশ্য ভাইৰেল কৰিছিল ইয়াৰ পাছতে প্ৰত্যাক্ৰমণ কৰিবলৈ ৰাখিছিল ইয়াৰ পাছতে এটা বিশেষ খবৰ সমগ্ৰ
বিশ্বজুৰি চলি আছে যে ইজৰাইলৰ যি সুৰংগ সংস্থা সেই সুৰংগ সংস্থা অতি শক্তিশালী নাছিল আৰু তাৰ ফলত হামাছে আক্ৰমণ কৰিব পাৰি হামাছে স্থলপথেৰে নৌ বাহিনীৰে কেনেধৰণে আক্ৰমণ চলিলে তিনিটা পথেৰে আক্ৰমণ চলিব আৰু তাৰ পাছৰ পৰিৱেশ আমি দেখিছোঁ এইবোৰে ৰকেট লঞ্চাৰেৰে আক্ৰমণ চলোৱা হৈছে হামাছৰ ওপৰত ইজৰাইল বাহিনীয়ে আক্ৰমণ কৰিলে ইফালে হামাছৰ ওপৰত চলোৱা সেই আক্ৰমণৰ পাছত এতিয়া হিজবুল্লাহে কৈছে যে হিজবুল্লাহ হামাছৰ সৈতে আছে কোনো পৰ্যায়ে মানি লোৱা নহ'ব আৰু হাৰ নামানো বুলি এতিয়া কৈছে হিজবুল্লাহ বাহিনীয়ে ভৌলতো হাৰ নামানো বুলি কৈছে মুঠৰ ওপৰত এতিয়া ইজৰাইলৰ ওপৰত আৰু অধিক আতংকময় পৰিৱেশৰ সৃষ্টি কৰিবলৈ আৰু অধিক আক্ৰমণ কৰিবলৈ এইবোৰ দৃশ্যাংশ দেখুৱাই কৈছে কেনেধৰণৰ যুদ্ধৰ দাবানল চলি আছে আপুনি ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ দেখিছিল ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ অধিককাল চলি থাকিল এতিয়াও কিন্তু যুদ্ধ শেষ হোৱা নাই আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে বিশ্বৰ অন্য এখন যুদ্ধ দৰ্জাৰ পৰিৱেশ এতিয়া আৰম্ভ হৈছে হিজবুল্লাহ বাহিনীয়ে পুনৰ তাৰ আতংকময় পৰিৱেশৰ সৃষ্টি কৰিছে কাৰণ সকলোৱে হয়তো এতিয়া হামাছৰ ওপৰত আক্ৰমণ চলাই প্ৰতিশোধ লৈ সকলোবোৰ শেষ কৰিব হয়তো ইজৰাইলৰ সৈতে ৰাছিয়া আছে ইজৰাইলৰ লগত আমেৰিকা আছে ইজৰাইলৰ লগত আনকি আমাৰ দেশ আছে ভাৰতবৰ্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উল্লেখ কৰিছে যে ইজৰাইলৰ সৈতে আমি ইয়াৰ পাছত কিন্তু দেখিবলৈ পোৱা গৈছে হামাছৰ ওপৰত খালি চলোৱা আক্ৰমণৰ পাছত এতিয়া হিজবুল্লাহ বাহিনীয়ে কৈছে কোনো পাৰ্টিয়ে এই আক্ৰমণৰ আমি মানি নলওঁ কোনো পাৰ্টিয়ে হাৰ নামানে ইউক্ৰেইন প্ৰেচিডেণ্ট কৈছে 50,000ৰো অধিক ৰকেটেৰে আক্ৰমণ কৰিম বুলি কৈছে যিটো সময়ত সকলোবোৰ সেনা বাহিনী এইদৰে সাজু হৈছে মুঠৰ পৰা যুদ্ধ জৰ্জৰ যিটো পৰিৱেশ এই পৰিৱেশ দেখিবলৈ পোৱা গৈছে এইদৰে আৱাসিক অঞ্চলবোৰত চলিছে ভয়ংকৰ ভয়ংকৰ আক্ৰমণ শুনিছিলোঁ সংবাদ মাধ্যমসমূহে সময়তে ভয়ংকৰ ভয়ংকৰ আক্ৰমণ দেখিবলৈ পোৱা গৈছে আৰু এইবোৰ দৃশ্য আমি সমগ্ৰ বিশ্বজুৰি এতিয়া বিশেষ চৰ্চা হেডলাইনত সবতে আপুনি দেখিবলৈ পাব কেৱল ইজৰাইল পেলেষ্টাইনৰ এই যুদ্ধখন বা হামাছে কি ভিত্তিত আচলতে এই আক্ৰমণটো কৰিলে হামাছৰ লগত কোন কোন আছে সেই বিষয়টোক লৈ সকলোৱে এতিয়া বিশেষভাৱে এই বিষয়টোক লৈ আলোচনা কৰি আছে প্ৰতিক্ৰিয়া অব্যাহত আছে সকলোৱে জানে ইতিমধ্যে পাকিস্তান আছে হামাছৰ সৈতে হামাছৰ সৈতে আছে ইৰাক ইয়াৰ বিপৰীতে কিন্তু ইজৰাইলৰ সৈতে আছে আমাৰ দেশ ভাৰতবৰ্ষ ইজৰাইলৰ সৈতে আছে আমেৰিকা ইজৰাইলৰ সৈতে আছে ৰাছিয়া শক্তিশালী দেশ ৰাছিয়া আমেৰিকা দুখন দেশ আছে আমাৰ ভাৰতবৰ্ষও আছে সমান্তৰালকৈ আৰু দুখন দেশ আছে বিশেষকৈ নেটো বাহিনীয়েও এতিয়া সন্মতি যোগাইছে এই বিশেষ ক্ষেত্ৰত ইজৰাইলৰ সৈতে আছে বুলি আনফালে দেখিবলৈ পোৱা গৈছে যুদ্ধ জৰ্জৰ পৰিৱেশ এইদৰে অব্যাহত আছে কিন্তু আটাইতকৈ ডাঙৰ কথা এইটোৱেই যে ইজৰাইলে শক্তিশালী ৰূপত যিমানেই আক্ৰমণ নকৰক প্ৰত্যাক্ৰমণ নকৰক কিয় এতিয়া ইজৰাইলৰ ওপৰত আৰু অধিক আক্ৰমণ কৰিবলৈ সাজু হৈছে হিজবুল্লাহ বাহিনী আৰু লেবাননৰ যিটো সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহৰ যদি ইতিহাস চোৱা যায় তেনেহ'লে দেখিবলৈ পাব হিজবুল্লাহ যথেষ্ট ভয়ংকৰ আৰু হিজবুল্লাহ অধিক আতংক জৰ্জৰ পৰিৱেশৰ সৃষ্টি কৰা বিশেষ সংগঠন আৰু হিজবুল্লাহে এতিয়াৰ সময়ৰ পৰা কেনেধৰণে কিমান কিমান ঠাইত আক্ৰমণ কৰিছে সকলোবোৰ ডিটেইলছ সকলোৱে আৰু ইতিমধ্যে আমি জনাই আছোঁ হিজবুল্লাহ বাহিনীয়ে এতিয়া পেলেষ্টিনৰ সৈতে আছোঁ বুলি উল্লেখ কৰিছে আৰু অধিক আক্ৰমণ কৰিম বুলি কৈছে আৰু এইদৰে আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে এইবোৰ দৃশ্যাংশ দেখিবলৈ পাইছে ভয়ংকৰ ভয়ংকৰ দৃশ্য সকলোবোৰ বিল্ডিং এইদৰে কঁপি উঠিছে আৱাসিক অঞ্চলবোৰ কঁপি উঠিছে ইতিমধ্যে ইজৰাইলত 300ৰো অধিক লোকৰ মৃত্যু হৈছে ভাবক অনুমান কৰক এটা দিনতে 24 ঘণ্টা 300ৰো অধিক লোকৰ মৃত্যু ইফালে হামাছৰ কথা যদি আমি কওঁ হামাছত কিন্তু এতিয়ালৈকে 235 জন লোকৰ মৃত্যু হৈছে আৰু ইজৰাইলত 300ৰো অধিক লোকৰ মৃত্যু 300ৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছে এইবোৰ হৈছে শেহতীয়া দৃশ্যাংশ আৰু অধিক দৃশ্য আহি আছে আমি এইদৰে এতিয়া কঁপি উঠিছে গাজা ষ্ট্ৰিপ এইদৰে এতিয়া কঁপি উঠিছে ইজৰাইল মুঠৰ ওপৰত ইজৰাইল গাজা ষ্ট্ৰিপ সকলোৱে ভয়ংকৰ পৰিৱেশ আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত আছে আৰু এই আক্ৰমণ প্ৰত্যাক্ৰমণ অব্যাহত উল্লেখ কৰিছে হিজবুল্লাহ বাহিনীয়ে যে হাৰ নামানো যেতিয়ালৈকে যুদ্ধ হৈ থাকে তেতিয়ালৈকে লাগি থাকিম আৰু 50,000ৰো অধিক ৰকেট ইজৰাইলত পেলাব বুলি উল্লেখ কৰিছে হয়তো আজি অধিক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আজিৰ নিশাৰ ভাগলৈ হয়তো ইজৰাইলৰ সন্ত্ৰাসজৰ্জৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে কাৰণ হিজবুল্লাহ বাহিনীয়ে যিহেতু সতৰ্কবাণী দিছে হিজবুল্লাহ বাহিনীয়ে উল্লেখ কৰিছে যে 50,000ৰো অধিক ৰকেট পেলাব আৰু তাৰ বাবে ব্লু প্ৰিণ্ট ইতিমধ্যে ৰচনা কৰিছে ইজৰাইলৰ সুৰংগ বাহিনীয়ে প্ৰকাশ কৰিছে এই তথ্য ইয়াৰ বিপৰীতে কিন্তু ইজৰাইলৰ যিগৰাকী প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে যে সকলোৱে সাৱধানতা অৱলম্বন কৰক এই ক্ষেত্ৰত যিমান পাৰি আমি আমাৰ লগত আছোঁ বুলি উল্লেখ কৰিছে সমান্তৰকৈ ইজৰাইলৰ লগত আমেৰিকা যুক্তৰাষ্ট্ৰ আছোঁ বুলি উল্লেখ কৰিছে জো বাইডেনে প্ৰতিশ্ৰুতি দিছে যে আমি আছোঁ যিকোনো হেল্পৰ বাবে সমান্তৰকৈ ৰাছিয়া বাহিনী আছে ইজৰাইলৰ সৈতে সমান্তৰালকৈ আমাৰ ভাৰতবৰ্ষ আছে
নেটো বাহিনী আছে ইজরাইলৰ কইতে ইয়াৰ বিপৰীতে কিন্তু যদি আমি কও গাজা ষ্ট্ৰিপৰ কথা আমি যদি কও হামাসৰ কথা তেওঁলোকৰ লগত আছে পাকিস্তান তেওঁলোকৰ লগত আছে আফগানিস্তান সমান্তৰাল কই ইৰান আছে তেওঁলোকৰ কইতে আমি দেখুৱাই আছো এখন কথা দৃষ্টান্তখপুৰ এইদৰে এটা কবি উঠিছে এখন পাকিস্তানৰ পৰিবেশ সকলোকে দেখিছে ইউক্রেনৰ যুদ্ধ আৰু সেই যুদ্ধখনে শেষ নহয় এটা বিশ্বত এখনৰ পাছত এখন যুদ্ধ আৰম্ভ হৈছে হামাসৰ সেই আক্ৰমণৰ পাছত প্ৰতিশোধ লৈছে ইজৰাইলে কিন্তু হাৰমনা নাই ব্লু প্ৰিণ্ট ৰচনা কৰিছে লেবাননৰ হিজবুল্লাহ বাহিনীয়ে আৰু হিজবুল্লাহ সন্ত্ৰাসবাদী সংগঠনটোৱে এতিয়া সকিয়াই দিছে যে অধিক আক্ৰমণ কৰা হ'ব আজি নিশাৰ ভাগলৈ হয়তো আৰু অধিক সন্ত্ৰাসজৰ্জৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে আমি দেখুৱাই আছো এই দৃশ্য খবৰ দেখিবলৈ পাইছে সাধাৰণ মানুহৰ বাবে অধিক আতংকময় পৰিৱেশৰ সৃষ্টি হৈছে উল্লেখ কৰিব লাগিব ইজৰাইলত বহু ভাৰতীয় নাগৰিক আছে আৰু তেওঁলোকক ভালদৰে থাকিবলৈ কোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই সন্দৰ্ভত খবৰ লৈছে ফোনযোগে বাৰ্তালাপ কৰিছে যে তেওঁলোকৰ অৱস্থান আছে আমি ইতিমধ্যে জনাইছোঁ এগৰাকী অভিনেত্ৰী বলিউডৰ অভিনেত্ৰী ইজৰাইলত আবদ্ধ হৈ আছিল তেওঁ হৈছে কিছু সময় পূৰ্বে আজি উপস্থিত হৈছে মুম্বাই বিমানবন্দৰত আৰু দেখিবলৈ পোৱা গৈছে এইটো এখন সন্ত্ৰাসবাদৰ পৰিৱেশ অব্যাহত আছে ইজৰাইলৰ মাজৰ এই যুদ্ধখনে কেনে গ্ৰুপ লয় প্ৰতিটো মুহূৰ্তৰ সকলোৱে হয়তো ভাবিছিল যে ইজৰাইলৰ সৈতে শক্তিশালী দেশবোৰ আছে বা ইজৰাইলে যথেষ্ট শক্তিশালী সামৰিক শক্তিৰ ক্ষেত্ৰত গতিকে নিশ্চিতভাৱে ইয়াত জয় ইজৰাইলৰে হ'ব কিন্তু আমি যদি ভালদৰে ইতিহাসৰ দৃষ্টান্ত বা ইজৰাইল চাওঁ তেনেহ'লে সকলোৱে জানে যে ইউক্ৰেইনৰ এখন দেশ কিন্তু ৰাছিয়া ইমান ডাঙৰ এখন দেশ ৰাছিয়া যথেষ্ট শক্তিশালী কিন্তু ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধখনে ইমান দীঘলীয়া এটা ৰূপ ল'লে সেয়া হয়তো কোনেও ভবা নাছিল যে খুব সোনকালে ইউক্ৰেইন শেষ হৈ যাব বুলি ভাবিছে ঠিক তেনেকুৱা এটা কথা এতিয়া ইজৰাইল পেলেষ্টাইনৰ মাজত যিখন যুদ্ধ আৰম্ভ হৈছে এই যুদ্ধখনে কেনে ৰূপ লয় কিমান দীঘলীয়া হ'ব পাৰে এই যুদ্ধখন সকলোৱে হয়তো ভাবি আছে এদিন দুদিনত হয়তো এই যুদ্ধ শেষ নহ'ব পাৰে কাৰণ লেবাননৰ হিজবুল্লাহে উল্লেখ কৰিছে যে 50,000ৰো অধিক ৰকেট পেলাব আৰু যদি সেয়া হয় তেনেহ'লে আৰু অধিক ভয়ংকৰ পৰিস্থিতি হ'ব পাৰে আমেৰিকা ৰাছিয়া সকলোৱে হয়তো হেল্প কৰিব লাগিব পাৰে এই ক্ষেত্ৰত এই যুদ্ধখনত আৰু অধিক ভয়ংকৰ পৰিৱেশৰ সৃষ্টি হ'ব পাৰে অন্য এক বিশ্বযুদ্ধ হ'বলৈ গৈ আছে নেকি তাক লৈ এতিয়া বহুতে প্ৰশ্ন কৰিছে সমগ্ৰ বিশ্বত এতিয়া ইজৰাইল ইত্যাদি এই বিশেষকৈ এই যুদ্ধ দৰ্জৰ পৰিৱেশ সকলোৰে হেণ্ডাই কৰিছে আমি দেখুৱাই আছোঁ এইদৰে সময় সাজু হ'বলগীয়া হয় যে প্ৰতিটো মুহূৰ্তৰ বাবে এই ভয়ংকৰ ভয়ংকৰ দৃশ্য দেখিবলৈ পোৱা গৈছে আমি পূৰ্বে জনাব বিচাৰিছোঁ কেনেধৰণে এতিয়া গাজা ষ্ট্ৰিপৰ আক্ৰমণৰ পাছত হামাছৰ আক্ৰমণৰ পাছত এতিয়া ইজৰাইলে লোৱা প্ৰতিক্ৰিয়াৰ পাছত লেবাননৰ হিজবুল্লাহে ব্লু প্ৰিণ্ট ৰচনা কৰিছে এই ব্লু প্ৰিণ্ট ৰচনা কৰি উল্লেখ কৰিছে হিজবুল্লাহ বাহিনীয়ে ৰকেট আক্ৰমণ কৰিবলৈ সাজু হৈছে লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহ আৰু হিজবুল্লাহে হাৰ নামানো বুলি কৈছে ইজৰাইলৰ ভূমিত 50,000ৰো অধিক ৰকেট পেলাব বুলি উল্লেখ কৰিছে হিজবুল্লাহ বাহিনীয়ে আৰু চোৰাংচোৱা সূত্ৰত প্ৰকাশ পাইছে এই তথ্য হামাছৰ আক্ৰমণৰ মাজতে লেবাননৰ হিজবুল্লাহ ৰকেট নিক্ষেপ কৰিছিল ইজৰাইলত আৰু সেই দৃশ্যাংশ আমি দেখুৱাইছিলোঁ এই ভয়ংকৰ আক্ৰমণৰ পাছতে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়োভ গেলাণ্টে সতৰ্কবাণী জাৰি কৰিছে হামাছলৈ যে অধিক সতৰ্ক হৈ যাওক কাৰণ চুপ নাথাকে ইজৰাইল গাজা ষ্ট্ৰিপত হামাছ সন্ত্ৰাসবাদীৰ সৈতে ইজৰাইলী প্ৰতিৰক্ষা বাহিনীৰ যুদ্ধ অব্যাহত আছে আৰু এই যুদ্ধই কিমান দীঘলীয়া হ'ব তাক লৈ সেই সকলোৰে মাজত প্ৰশ্ন আছে ইয়াৰ মাজত ইজৰাইলত ৰকেট নিক্ষেপ কৰিছে লেবাননৰ হিজবুল্লাহ গোটে আৰু অধিক ৰকেট পেলাবলৈ সাজু হৈছে হিজবুল্লাহ বাহিনী লেবাননৰ পৰা ইজৰাইললৈ হিজবুল্লাহৰ গুলীচালনাৰ প্ৰতিক্ৰিয়া আৰু প্ৰতিশোধ অব্যাহত আছে চৌদিশে সন্ত্ৰাসজৰ্জৰ পৰিৱেশ ইয়াৰ মাজতে হামাছক সতৰ্ক কৰি দিছে ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰী ইয়োভ গেলাণ্টে ইয়োভ গেলাণ্টে কৈছে অধিক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হ'ব ৰকেট আক্ৰমণ আৰু স্থল আক্ৰমণৰ পৰিণতি ভয়ংকৰ হ'ব বুলি উল্লেখ কৰিছে ইয়োভ গেলাণ্টে মাউণ্ট ডোভাৰ এলেকাত হিজবুল্লাহ সন্ত্ৰাসবাদী আক্ৰমণত আঘাত কৰিছে ইজৰাইলে ইজৰাইলে ইতিমধ্যে আক্ৰমণ কৰিছে ইংৰাজ আমি দেখুৱালোঁ ইজৰাইলী নাগৰিকৰ সুৰক্ষা নিশ্চিত কৰাৰ বাবে মোতায়েন কৰা হৈছে ইজৰাইলৰ বৃহৎ প্ৰতিৰক্ষা বাহিনী ইজৰাইলৰ বায়ুসেনাই অব্যাহত ৰাখিছে গাজাত বিমান আক্ৰমণ আৰু এই আক্ৰমণৰ প্ৰত্যাক্ৰমণ কৰিবলৈ এতিয়া সাজু হৈছে হিজবুল্লাহ বাহিনী ইজৰাইলৰ প্ৰতিৰক্ষা বাহিনীৰ মুখপাত্ৰ ডেনিয়েল হাগাৰীয়ে দিছে জনতাৰ সুৰক্ষাৰ প্ৰতিশ্ৰুতি গাজাৰ 426টা স্থানক লক্ষ্য কৰিছে প্ৰতিৰোধৰ আক্ৰমণ আৰু প্ৰতিৰোধৰ আক্ৰমণ কৰি এতিয়া চলি আছে হামাছে ব্যৱহাৰ কৰা 10টা টাৱাৰ ধ্বংস কৰিছে ইজৰাইল বাহিনীয়ে